ট্ৰেইন যাই আছে এতিয়া আহি খুন্দিগড় পালোঁ গাইজ খুন্দিগড় তো গাইজ বহুত দিন খুন্দিগড় অহা নাছিলোঁ কি ক'বি গাইজ ইয়াৰ পিছত পাম ৰঙিয়া ঘূৰা ভিডিঅ' দি আছে চাবি আপোনালোকে ঠিক আছে ৰঙিয়াত এইটো ট্ৰেইনটো ৰখিব তো এইটো চৰি খুন্দিগড় গাইজ আমি ৰঙিয়া পালোঁ হা এইটো ৰঙিয়া পালোঁ এটা সময় হৈছিল মই যেতিয়া মানে কি গধূলি তো ইয়াৰে মানে কি চেণ্টাৰৰ পৰা আহি কেনে ইয়াতে মই ট্ৰেইন ৰখি থাকোঁ হা তো ইয়াতে এইটো জেগা এইখিনি মানতে মই এনেকৈ বহি কেনে ট্ৰেইন ৰখি থাকোঁ আৰে ভাই কিমান দিনৰ মানে কি মূৰত আহিছোঁ না ইয়াতে তো ক'ব নালাগে আৰু গাইজ আমি ৰঙিয়া টাউন পাৰ হৈ কেনে এইটো নাজানো এইটো কি জেগা কিন্তু আমি ইয়াতে ঘূৰি আছোঁ আৰু ছাইডতেতো আৰ্মি কেম্পে হয় নে CRP কেম্পে হয় এইটো আছে আৰু আৰ্মি কেম্প কিজানি তো আপোনালোকে যদি এইটো জেগাটো জানে কি নাম কমেণ্ট কৰি জনাবচোন তো আমি এইটো যাই আছোঁ এতিয়া নে কি কোৱা দিব্যই মানে আমি যাই আছোঁ এইটো যিটো ব্ৰিজটো আছে ব্ৰিজটোতো আগতে বেলেগ আছিল এতিয়াতো বহুত বেলেগ হৈ গৈছিল তো ব্ৰিজটোক লৈকে যাই আছোঁ ব্ৰিজটোতে এনেকৈ একপাক গৈ কেনে পাৰ্কত যাম তো পাৰ্কৰ পৰাই চিধা আমি ষ্টেচনত যাম And I ain't playing games, I create my own lane, making pleasure out of pain, turning losses into gains, I'm the boss, I'm making change, I've been rocking this exchange, popping off and risking things, gonna make a fucking name, I just গাইজ আমি এতিয়া আহি পালোঁ এইটো ৰঙিয়া পাৰ্ক তো ৰঙিয়া পাৰ্কত এনেই অকণমান জাষ্ট খোজকাঢ়ি আছোঁ ইয়াতে মানে কি মানুহগিলা এতিয়া খোজকাঢ়ি আছে এইটো চাইডে এইগিলা খোজকাঢ়ি আছে অহা যোৱা মানে কি কৰি আছে তো আন্ধাৰ হৈ আহিছে আৰু আমাৰ ট্ৰেইন আছে মানে কি পুৰাপুৰি ৰাতি 9টা বজাত ট্ৰেইন যাইছোঁ আৰু মানে কি হ'ল এইটো যিটো পুখুৰীটো আছে পুখুৰীটো থকাৰ কাৰণে মানে অকণমান ঠাণ্ডা পৰি আছে আৰু গছ গছনিটো আছে কিন্তু বতাহ নাই ইয়াতে হেল্ল' গাইজ আপোনালোকে ক'ৰ পৰা ভিডিঅ' কিবা চাই আমাক কমেণ্ট এটা কৰি দিব গাইজ কিবা লাগিছে মোৰতো গৰম না গৰম খাবে আমি কিছু গাইজ আমি ৰঙিয়াৰ পাৰ্কতো গ'লোঁ কিন্তু পাৰ্কটো মানে কি আগৰ দৰে ইমান মানে কি ভাল লগা হৈ থকা নাই এনেকৈ আজিৰ পৰা যেতিয়া মই 1.5 বছৰমান আগত আহিছিলোঁ তেতিয়া অকণমান বেছি ভাল লগা হৈছিল হয় না মানে অকণমান ভাল লগা হৈছিল আৰু এনেকৈ লাইট চাইট আছিল আৰু দোকানটো আছিল তাতে আৰু দোকানটো ভাঙা গৈছে কিবা হৈছে এইটো সিহঁতে জানিব কিন্তু এতিয়া মানে কি ইমান এটা ভাল লগা হোৱা নাই আৰু লাইট চাইট কিবা বন্ধ মানে অন্ধকাৰ টাইপ আৰু অকল জাষ্ট কেইটামান মানুহ দাউৰ আহি থাকে সেয়ে এতিয়া ষ্টেচনৰ পিছফালে এতিয়া বলক যাই আছোঁ আমি ঘৰ পাওঁতে বাজি যাব 10টা তো গাইজ এইখিনিতে মানুহখিনি দেখা পাইছেনে তো এনেকৈ মানে ৰাস্তা যেতিয়া ছাইডেদি আহি থাকে তো মানে কি কিছুমান মানুহ মানে আগফাল পিছফাল নোচোৱাকৈ ৰাস্তা ক্ৰছ কৰি দিয়ে তো আপোনালোকে যেতিয়া ৰাস্তা ক্ৰছ কৰিব তো অকণমান ভালকৈ চাই চিতি ক্ৰছ কৰিব ঠিক আছে তো ভাই নিজৰ লাইফৰ লগতো ভাই ইমান ৰিস্ক ল'ব নালাগে না আচ্ছা গাইজ এইটো চাইডে দেখিছেনে তো গাছখিনি থকাৰ কাৰণে অকণমান ইয়াৰ ভাইবটো মানে কি অকণমান ভিউটো অকণমান বেলেগ টাইপ লগা হৈছে তো আচলতে দুখৰ কথাটো হ'ল মানুহগিলাই মানে কি গছগিলাটো এতিয়া কাটপা ধৰিছে এতিয়া কলি যুগ পৰিছে এতিয়া মানে কাকনো কি কবি আৰু ভাই চবে নিজৰটোহে চাই ৰয় তো ইও মানে কি কিবা কওঁকৈ আছে তো সেইটোৱে হয় তো সকলোৱে গাছ গছনি অকণমান ৰুব লাগে তো কিন্তু ৰুব কোনে এতিয়াতো কাটাটোহে চবকে লাগে আৰু
এইটো কি পালোঁ তো কেমেৰা কেপচাৰ নকৰে তো গাইজ দিব্যই বোলে কিবা কয় বোলে তো লোৱা কৈ দিয়ক হেল্ল' গাইছ কালি ক'ত যাবি কালি ক'তো নাজা নেকি গাইছ ক'ব টান পাইছে গাইছ কি ক'ব নাজানে কথাগিলা পঢ়াই মৰাই ভিডিঅ' চিডিঅ' এইগিলা হা বনাব নাজানে কি ভিডিঅ'গিলা গাইছ কেমেৰা বা কেনে কৰিছে গাইছ সিয়ে জানিব আৰু মানে ভিডিঅ'গিলা এবাৰ ক্লিপগিলা ভালকৈ ল'ব নাজানে আৰু না পাতব লাহে লাহে শিকিছে ব্লগ চেনেলটো গ্ৰ' বুলি ভাল হ'ব আৰু না আপোনালোকে চাব ভিডিঅ'গিলা তো গাইজ আমি ৰঙিয়াৰ এইটো গেটটো পাইছোঁ আৰু এইটো জেগাটো কিন্তু মানে কি আপুনি চাবনে এইটো মানে কি ৰাতিৰ এইখিনি এইটো যে এইখিনি সেউজীয়া গছখিনি ৰোৱাই আছে আৰু ওপৰত এইটো লাইট থকাৰ কাৰণে মানে কি এইটো বহুত ধুনীয়া হৈ গৈছে এইখিনি জেগাটো আৰু মানে ইয়াত যদি চাব যাওঁ এইটো চাইডৰ পৰা গাড়ী আহে হা আৰু ৰাস্তাটো সেইটো চাইডৰ পৰা গাড়ী আহে আৰু সেইটো চাইডৰ পৰা ৰেল গেট পাৰ হ'লে